আজি শাহুবাৰী দুয়োজনী লাইছোঁ বজাৰ কৰিবলৈ একেলগে পিছে আজি মায়ে মোক কাপোৰ কিনি দিব প্ৰথমবাৰ ইমান ধুনীয়া কাপোৰ এযোৰ কিনি দিব বুলি যে কেতিয়াও ভবা নাছিলোঁ সঁচাকৈ মাৰ পৰা কাপোৰযোৰ পাই মোৰ মনটো একেবাৰে ভাল লাগি গ'ল কাৰণ বিহু কাপোৰ এবাৰ যে মই লোৱাই নাছিলোঁ আৰু নোলোৱাৰ কাৰণে মনটো কেইবাদিনো বেয়া হৈ আছিলে সেই কথাটো হয়তো মায়ে মন কৰিলে আৰু সেইটো কাৰণে মোক লৈ গ'ল টাউনলৈ আৰু এযোৰ ধুনীয়া কাপোৰ চাই দিলে ভালতকৈ ভাল যে মাক ক'লোঁ যে চাই দিয়ক বুলি আৰু এই কাপোৰযোৰ চাই দিছে কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন আৰু মোক বাৰু পিন্ধিলে দেখিবলৈ ভাল লাগিবনে আপোনালোকক বাৰু পিছত পিন্ধি মেলি দেখাম দেই ভালতকৈ ভাল কাপোৰযোৰ লৈ দিবলৈ কৈছিলোঁ যদিও সেইবুলি আকৌ একেবাৰে দামীযোৰ লৈ দিব কোৱা নাছিলোঁ মাক কাপোৰযোৰ এনে প্ৰাইচটো কিমান হ'ব আপোনালোকে জনাবচোন এয়া মই আকৌ দোকান এখনত আহি চাদৰ তিনিখন ল'লোঁ আৰু এই চাদৰ তিনিখনৰ প্ৰাইচটো হৈছে টু ফিফটিকে এখনত কিন্তু এখন বোৱা চাদৰ কিনিব গ'লে আজিকালি চাৰে চাৰিশ চাৰিশ পাঁচশ তেনেকৈ লাগেই কিন্তু আমাৰ নিচিনা মানুহবিলাকে কিমানৰ বোৱা চাদৰ কিনি পিন্ধি থাকিম ন সেইটো কাৰণে মই এবাৰ এনেকুৱা চাদৰকে ল'লোঁ বোৱা চাদৰ পিছে কিনি নিপিন্ধা নহয় মায়ে আকৌ মোক তাত ববলৈ নিদিয়ে মই আৰু বেছিকৈ ক্ষীণ হৈ যাম বুলি বিৰিয়ানী খোৱা কথা আছিল কাৰণে মায়ে আৰু এয়া বজাৰ কৰিলে পিছে এইবাৰ বিৰিয়ানীটো মাৰ ফালৰ পৰা আগতেতো আমি মিলাই মেলিয়ে খাওঁ এবাৰ পিছে সম্পূৰ্ণ মাৰ ফালৰ পৰা আজি বিৰিয়ানী খুৱাইছে আমাক আৰু গোটেই বজাৰখিনি কৰিলোঁ দেউতালেও মায়ে কাপোৰ আনিছিলে গোটেই বজাৰখিনি আপোনালোকক দেখাবলৈ নহ'ল আৰুনো কি কি আনিছিলোঁ বুলি দেউতালৈ স্পটিং এটা আনিছিলে কিন্তু সেইটো দেউতালৈ নহয় যিহেতু আমাৰ দেউতা বহুতে শকত ন আৰু এইয়া পিঁয়াজ আদা নহৰু যি যি লাগে মানে বিৰিয়ানী বনাবৰ কাৰণে গোটেইখিনি মছলা পাতি ল'লোঁ সঁচাকৈ কাপোৰযোৰ ভাল লাগিছেনে আপোনালোকে জনাব ভাল লাগিলেও নেলাগিলেও পিছে মায়ে দিয়া মৰমতে সেইটো কাৰণে মোৰ বহুত ভাল লাগিছে আৰু কাপোৰযোৰ মই বহুত ধুনীয়াকৈ সাঁচি থ'ম কাৰণ মাৰ ফালৰ পৰা প্ৰথমবাৰ ইমান ধুনীয়া এটা উপহাৰ পাইছোঁ ইভাগেতো আগতে দিয়ে থাকে তথাপিতো এবাৰ বেছি স্পিচি